বৰ্ণৰ তেল ডিপুত হেলমেট নিপিন্ধিলে নেপাব তেল। আজিৰে পৰা কাৰ্যকৰী হৈছে নতুন নিৰ্দেশনা। ডিব্ৰুগড় জিলা আয়ুক্তই জাৰি কৰিছে এই নিৰ্দেশনা। জিলা আয়ুক্তৰ নিৰ্দেশনাৰ পাছতে ডিব্ৰুগড় জিলাৰ মৰাণ ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ৰ অন্তৰ্গত মৰাণৰ পান্নালাল ৰামেশ্বৰ এণ্ড কোম্পানী নামৰ তেল ডিপুলৈ প্ৰেৰণ কৰা হৈছে এই নিৰ্দেশনা। এতিয়াৰ পৰা বাইক চালকে যদি হেলমেট অবিহনে তেল ডিপুলৈ তেল ভৰাবলৈ আহে তেন্তে নেপাব তেল। নিশ্চয় এইটো পদক্ষেপ বহুত আদৰণীয় পদক্ষেপ হৈছে, যিহেতু আমি গম পাইছোঁৱে যে নিউজৰ প্ৰতি আমি গম পাওঁ আগতে যে 31 ডিচেম্বৰ 1 জানুৱাৰী আমাৰ কিমান হেৰি হয়, সেইটোতো 31 ডিচেম্বৰ বা 1 জানুৱাৰী বুলি নহয়, কিন্তু বাইক পৰিচালালে হেলমেট পৰিধান কৰিবই লাগিব। আৰু হেলমেট মানে কি, আপুনি পৰিধান যিকোনো হেলমেট কৰিলে নহ'ব, ধৰক ISI মাৰ্ক পৰিধান কৰিব লাগিব বুলি মই ভাবোঁ। সেইকাৰণে মই ভাবিছোঁ যে DC ছাৰ বুলি ক'লে আমি লগাব লাগে বা এইটো অৰ্ডাৰ দিছে কৰিব লাগে হেৰি কৰিব লাগে বুলি কৈ আমি বা হেলমেট পৰিধান কৰিব লাগে সেইটো কথা নহয়, কিন্তু আমি বাইক চলালেই আমি পৰিধান কৰিব লাগে। প্ৰশাসনেতো নিৰ্দেশ জাৰি কৰিছে, কালিৰ পৰা নিৰ্দেশ জাৰি আমি আজি পাইছোঁ, আজি পাই আজিৰ পৰা মানে আমি সেইমতে যিভাৱে অৰ্ডাৰ দিছে সেইমতে আমি কামবিলাক ৰাইজকো জনাইছোঁ। ৰাইজক জনাইছোঁ যে বিনা হেলমেটত তেল দিয়া নহ'ব আৰু হেলমেট পিন্ধি আহক, নিজৰো ছেফটি হ'ব আৰু সকলোৰে কাৰণে ভাল হ'ব। সেইটো কাৰণে আমি বিনা হেলমেটত তেল দিয়াই নাই। এনে যিমান পাব্লিক আহিছে, কাষ্টমাৰ আহিছে, আমি কাগজ চবতে মাৰি থৈছোঁ, তাৰপিছত আমি নজনাবিলাকক আমি জনাই পঠিয়াই দিছোঁ আপোনালোকে হেলমেট লৈ আহক, তাৰপিছত আমি তেল দিম, সেইবুলি আমাৰ পাম্পমেনক চবকে কোৱা হৈছে, সেইমতে আমি তেল দিয়া হৈছে। আমি বিনা হেলমেটত তেল দিয়া হোৱা নাই তেল। আজিৰ পৰা আমি সেইটো জাৰি কৰিছোঁ। আমি আমাৰ চেলছ অফিচাৰো ক'লে সেই নিৰ্দেশমতে আমি এইটো আমি কাম কৰিছোঁ।